মই আছোঁ বৰ্তমান জালুকবাৰী অভাৰব্ৰিজত। ইয়াৰ পৰা মই গৈ আছোঁ বৰ্তমান টাৱাৰ ভিউ পইণ্ট চাবৰ কাৰণে। জালুকবাৰীৰ পৰা পাণ্ডু কলেজ ৰোড, সেইটো ৰোড যাব লাগিব। আৰু জালুকবাৰীৰ পৰা বেছি দূৰ নহয়, 3.3 কিলোমিটাৰ কিবা আছে। ব্লক চাই আহোঁ। এইফালেদি সোমাব লাগিব জালুকবাৰী পুলিচ ষ্টেচন। এইটো ৰ ইয়াৰ পৰা কিমান কিলোমিটাৰ বুজো? ইয়াৰ পৰাতো বেছি কিলোমিটাৰ নহয় কিজানি, 2-3 কিলোমিটাৰ হ'ব। খালি ইয়াৰ পৰা 10 মিনিট দেখি আছো। 10 মিনিট 10 মিনিট দেখাব না, না আপোনালোকে এইটো ৰাস্তাটো যে দেখা পালে গুগল মেপত যদি চাৰ্চ যদি কৰে জালুকবাৰীৰ পৰা যে টাৱাৰ ভিউ পইণ্ট বুলি, কিন্তু এইটো ৰাস্তা দেখায়। একচুৱেলি এইটো ৰাস্তাটো নহয়, ভুল ৰাস্তা হয়। পাহাৰৰ ওপৰত গৈ কিনে আৰু ৰাস্তা নাই, আপোনালোকে এইটো ৰাস্তাৰে যাব লাগিব। আপোনালোকে এইটো ৰাস্তাত সোমাব লাগিব। ইয়াৰ পৰা বেছি দূৰ নহয়, 1 কিলোমিটাৰমান হ'ব কি জানে। এইটো ৰাস্তাৰে সোমাব। বৰ্তমান ৰাস্তাটো অলপ বেয়া হৈ আছে, অলপ কাম চলি আছে, চাইডেদি ঠিক কৰি আছে ৰাস্তাটো। ব্লক যাওঁ। And we'll grow in number, fueled by thumb to see the horizon. Turn us to thousands. We'll go.
এইফালেদি নামি যাম দে, এইফালে কামাখ্যা কামাখ্যা কিবা চাইড পায়। এই মাজত টিলাটো যে উমানন্দ প্লেসটো চাই পিনে কেনে লাগিল প্লেস কমেণ্ট কৰি ক'ব কেনে লাগিছে প্লেস। যদি ভাল লাগিছে আহিব ফুৰিবৰ কাৰণে, মজা প্লেস, ভাল লাগে তোমাক। এইবিলাক দিল্লী ভিউ চিলি ভিউ কাম নাই, এইবিলাক ভিউ এইটোহে ভিউ, এতিয়া সেইকাৰণে চাব কি মজা ভিউ।